যে পশ্চিমবঙ্গত বিজেপির জনপ্রিয়তা বৃদ্ধি পাইছে, পশ্চিমবঙ্গৰ বাঙালী মানুষৰ মাজত বিজেপিয়ে কিছু কাম কাজ কৰিছে। গতিকে বিজেপিয়ে যাতে তেওঁলোকৰ গ্ৰাছৰুটটো খাই পেলাব নোৱাৰে, বিজেপিয়ে যাতে পশ্চিমবংগ চৰকাৰ গঠন কৰিব নোৱাৰে, তাৰ কাৰণে বঙালী মানুহৰ এটা আবেগ আনিবৰ কাৰণেহে আচলতে অসমৰ NRCখনক এটা হাতিয়াৰ ৰূপে মমতা বেনাৰ্জীয়ে ব্যৱহাৰ কৰা আমি দেখিবলৈ পাইছোঁ। আমি মমতা বেনাৰ্জীৰ তৃণমূল কংগ্ৰেছক সকীয়াই দিছোঁ যে তেওঁলোকে অসমলৈ আহি যাতে কোনো পৰ্যায়ে অসমৰ পৰিস্থিতি অশান্ত কৰিবলৈ চেষ্টা নকৰে। যদি ভৱিষ্যতে তৃণমূল কংগ্ৰেছৰ কোনোবা মানুহে আহি অসমত অশান্তি বিয়পাব খোজে, তেতিয়াহ'লে কৃষক মুক্তি সংগ্ৰাম সমিতি কিন্তু মনে মনে বহি নাথাকিব। কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে এইবাৰ যদি তৃণমূল কংগ্ৰেছৰ MP আহে, এইবাৰ যদি তৃণমূল কংগ্ৰেছৰ আকৌ MLA আহিম বুলি কৈছে, যদি তেওঁলোক আহে অনতি বিলম্বে তেওঁলোকক ঘেৰাও কৰা হ'ব। আৰু ঘেৰাও কৰি তৃণমূল কংগ্ৰেছে যাতে অসমত কোনো পৰ্যায়ে ৰাজনীতি কৰিব নোৱাৰে, তাৰ কাৰণে পুলিচ নহয় ৰাইজৰ জৰিয়তে তেওঁলোকক ইয়াৰ পৰা ঘূৰাই পঠিওৱাৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব। গতিকে আমি মমতা বেনাৰ্জীক সকীয়াই দিছোঁ, তেওঁ অসমক লৈ যাতে এনেকুৱা ধৰণৰ নিকৃষ্ট ৰাজনীতি নকৰে।